চৌত্ৰিশ বছৰৰ সপোন মাত্ৰ তিনিদিনতে অন্ত পৰিল। দক্ষিণ আফ্ৰিকাই প্ৰথমখন টেষ্টত বৃহৎ জয়লাভ, ভাৰতক এটা ইনিংছ আৰু 32 ৰাণত পৰাজিত। ভাৰতে দক্ষিণ আফ্ৰিকাৰ বিৰুদ্ধে দুখন মেচৰ টেষ্ট শৃংখলাৰ প্ৰথমখন খেলত পৰাজয়ৰ সন্মুখীন হ'ল। মাত্ৰ তিনিদিনৰ ভিতৰতে বক্সিং ডে ষ্টেটৰ অন্ত পৰে। দক্ষিণ আফ্ৰিকাই ভাৰতক এটা ইনিংছ আৰু 32 ৰাণত পৰাজিত কৰে। দুখন মেচত টেষ্ট শৃংখলাৰ প্ৰীতি আছে, এতিয়া স্ক'ৰত অগ্ৰগতি লাভ কৰিছে। ভাৰতীয় দলৰ যোৱা 31 বছৰৰ সপোন যেন তিনিদিনৰ ভিতৰতে ভাঙি গ'ল। প্ৰথম ইনিংছত ভাৰতীয় দলটোৱে মাত্ৰ 245 ৰাণৰ স্ক'ৰত সীমাবদ্ধ আছিল। দ্বিতীয় ইনিংছত বেটিং দুৰ্বল হোৱাৰ ফলত ভাৰতৰ তাৰকা ক্ৰিকেটাৰে ভৰা খেলখন মাত্ৰ 131 ৰাণতে অন্ত পৰে। প্ৰথম ইনিংছত দক্ষিণ আফ্ৰিকাই 408 ৰাণ সংগ্ৰহ কৰি 136 ৰাণত অগ্ৰগতি লাভ কৰে। প্ৰথমবাৰৰ বাবে টেষ্ট শৃংখলাত জয়ী হোৱাৰ সপোন লৈ দক্ষিণ আফ্ৰিকালৈ যোৱা টীম ইণ্ডিয়াই এক বৃহৎ বিপৰ্যয়ৰ সন্মুখীন হ'ব লগা হৈছে। প্ৰথমখন খেলত টেম্বা বাভুমাৰ দলটোৱে ডাঙৰ ব্যৱধানত জয়লাভ কৰে। খেলখনত দক্ষিণ আফ্ৰিকাৰ অধিনায়ক টেম্বা টছত জয়লাভ কৰি ভাৰতৰ বিৰুদ্ধে প্ৰথমে বলিং কৰিবলৈ বাছি লৈছিল। অভিজ্ঞ বেগী বলাৰ কাগিছ ৰাবাদাই প্ৰথম ইনিংছত অধিনায়ক ৰোহিত শৰ্মাসহ 5টা উইকেট দখল কৰে। অৱশ্যে প্ৰথম ইনিংছত কে এল ৰাহুলে শতক অৰ্জন কৰে। দ্বিতীয় ইনিংছত বিৰাট কোহলিয়ে অৰ্ধশতক অৰ্জন কৰে, কিন্তু টীম ইণ্ডিয়াই পৰাজয়ৰ পৰা হাত সাৰিব নোৱাৰিলে। প্ৰথম ইনিংছত অধিনায়ক ৰোহিত শৰ্মাই মাত্ৰ 5 ৰাণ সংগ্ৰহ কৰে। দ্বিতীয় ইনিংছত তেওঁ এটাও ৰাণ নোলোৱাকৈ আউট হৈছিল। ইফালে কাগিছ ৰাবাদাই প্ৰথম ইনিংছত 59 ৰাণত 5টা উইকেট দখল কৰে, দ্বিতীয় ইনিংছতো 2টা উইকেট দখল কৰে। উল্লেখ্য যে এই ইনিংছত দক্ষিণ আফ্ৰিকাৰ শ্ৰেষ্ঠ আৱিষ্কাৰ হৈছে পেচাৰ নন্দে বাৰ্গাৰ, দ্বিতীয় ইনিংছত 4টা উইকেট দখল কৰে। নিউজ ডেস্ক ৰিপৰ্ট, টিএনএল নিউজ।